เร็วไม่กินแล้วนะครับมีคนไหนเข้ามาเล่นนะครับเดี๋ยวชิดตัวแล้วครับขึ้นJadi apa ni kalau kau masih di? Alam boleh dia. Alam boleh dia. เดี๋ยวชิดตัวแล้วครับขึ้นจุดจะปานี่เราพร้อมมาจีดีলৰাটোৰ নাম আছিলে আপোনাৰ হেৰি মতি মিলি তাৰ পিতাৰ নাম খগেশ্বৰ মিলি তেখেত আজি চাৰিদিন হ'ল বিচাৰি পোৱা নাই ক'ত গ'ল তেখেত একচুৱেলি নদীত গৰু খেদিব গৈছিলে তাৰপাছত এনেই আমি গাঁৱলীয়া মানুহ যিহেতু মিচিং মানুহ নদী দাঁতি খাকৰীয়া অঞ্চলত থকা ই নদীতে তাৰমানে গা ধুই তাৰমানে পানী বাঢ়িছিলে তাতে সমাধি হ'ল যেন তাৰমানে আমি সন্দেহ কৰি আছো তাৰ হেৰিত আমি এতিয়া SDRF সহায় হেৰি কৰি আমি তেওঁ অভিযান চলাই আছো কোনটো আছত পঢ়িছিলে ক্লাছ নাইনত পঢ়ি আছিলে বয়স আছিলে আপোনাৰ চৈধ্য বছৰ হয় এতিয়া কোনো পৰিয়ালৰ লগত খবৰ কৰিছে পৰিয়ালৰ ক'ৰবাত গৈছে বা তেনেকুৱা নাই তেনেকুৱা খবৰ পোৱা নাই পানীত ডুবা বুলি আপোনালোকে 100% আমাৰ পানীত তাৰমানে ই গা ধুব প্ৰায় গা ধুৱে তাৰমানে ইয়াত নদী পানীও বাঢ়িছে আমাৰ পানী বাঢ়িছে আৰু আমাৰ ইয়াত ঘৰটো নদীৰ পৰা আমাৰ আধা কিলোমিটাৰো নহয় এনে নদীত এনে গা পা ধুৱে এনে নদীতে সন্ধান হৈছে এতিয়া SDRF বাহিনী অভিযান চলাই আছে এতিয়া আহিছে সিহঁতে ৰাতিপুৱা 7টা বজাত আহি ইয়াত অভিযান চলাই আছে এতিয়া বৰ্তমান তাৰমানে পোৱা নাই বিচাৰি আছে সন্ধান চলাই আছে ঠিক আছে